বন্ধু হল, আমি বিজনি আঞ্চলিক ছাত্র সন্থায় দহলাপাৰাত থকা টোল প্লাজাৰ সংক্ৰান্তত আমি আজিৰ এই সংবাদ মেলটো আয়োজন কৰিছোঁ। আপোনালোকে নিশ্চয় সকলোৱে জ্ঞাত যে দহলাপাৰাত অৱস্থিত যি টোল প্লাজা, সেই টোল প্লাজাৰ আজি বহু কেইবছৰ ধৰি টোল প্লাজাখন ইয়াত চলি আছে। কিন্তু টোল প্লাজাখন চলাৰ পিছতো এতিয়ালৈকে হাইৰোডৰ যি ৰাস্তা ঘাটৰ যি শোচনীয় অৱস্থা, তেওঁলোকে টোল টেক্স সংগ্ৰহ কৰিও কিন্তু ৰাস্তা ঘাটো মই এতিয়ালৈকে মেৰামতি কৰা নাই। তাৰ ফলত সাধাৰণ জনতাৰ অহা যোৱা কৰাত যথেষ্টখিনি অসুবিধাৰ সন্মুখীন হৈছে আৰু যথেষ্ট পৰিমাণৰ দুৰ্ঘটনা বৃদ্ধি হৈছে। আৰু লগতে আপোনালোকে এই টোল প্লাজাত এতিয়ালৈকে যি থলুৱা যুৱক যুৱতী, লোকেল যুৱক যুৱতী তেওঁলোকে নিযুক্তি দিব লাগে, এতিয়ালৈকে কিন্তু তেওঁলোকে থলুৱা যুৱক যুৱতী ইয়াত নিযুক্তি দিয়া নাই। বাহিৰৰ পৰা বহিৰাগত কিছুমান তেওঁলোকে মানুহ আনি ইয়াত টোল প্লাজাখন চলাই আছে। এই সংক্ৰান্তত আমি বিজনী আঞ্চলিক ছাত্ৰ সন্থাই আমি তীব্ৰ বিৰোধিতা কৰিছোঁ। আৰু লগতে 10 কিলোমিটাৰৰ ব্যৱধানত থকা যি লোকেল প্ৰাইভেট গাড়ীসমূহ, সেই গাড়ীসমূহ তেওঁলোকে সম্পূৰ্ণভাৱে তেওঁলোকে বিনামূলীয়া কৰিব লাগে। কিন্তু আমি দেখিছোঁ এই গাড়ীসমূহৰ পৰা তেওঁলোকে অধিক পৰিমাণৰ টোল ক্ৰয় কৰি আছে। আৰু লগতে টোল প্লাজাখন ইয়াত চলি আছে নেকি, কিন্তু কোনো ধৰণৰ ছিকিউৰিটি তেওঁলোকে ব্যৱস্থা কৰা নাই। কোনো ছিকিউৰিটি নথকাৰ ফলত ইয়াত যথেষ্টখিনি মাজে মাজে বহুত কিবা কিবি ঘটনা ইয়াত সংঘটিত হৈছে, আপোনালোকে নিশ্চয় জানে আৰু আমিও এই বিষয়ত আমি অৱগত। আৰু লগতে টোল গেটখনত কোনো ধৰণৰ পাৰ্কিঙৰ ব্যৱস্থা নাই, ৱেট ব্ৰিজৰ ব্যৱস্থা নাই, টয়লেটৰ ব্যৱস্থা নাই। এই সংক্ৰান্তত চৰকাৰক উচিত ব্যৱস্থা ল'বলৈ আমি বিজনী আঞ্চলিক ছাত্ৰ সন্থাই দাবী জনাইছোঁ। আৰু অনতিপলমে এই টোল প্লাজাখন ধৰাবৰাত থকা টোল প্লাজাখন বন্ধ কৰি দিব লাগে, তাৰ বাবে আমি চৰকাৰক আমি দাবী জনাইছোঁ। অন্যথা কিন্তু আমি বিজনী আঞ্চলিক ছাত্ৰ সন্থাই ৰাইজৰ সহযোগত কিন্তু আমি তীব্ৰতৰ আন্দোলন কৰি তুলিবলৈ বাধ্য হ'ম। আপোনালোকক পতাৰ উদ্দেশ্য হ'ল যে যে দহলাপাৰা বিজি দহলাপাৰা স্থিত যিটো টোল গেট সংক্ৰান্তত আমি কিছু কথা আপোনালোকৰ জৰিয়তে অৱগত কৰিব বিচাৰিছোঁ। যে চাওক, বিগত কেইবছৰমান ধৰি যি আমাৰ ভাৰতবৰ্ষকে ধৰি আমাৰ বিজি দহলাপাৰা এখন টোল গেট যি চৰকাৰে স্থাপন কৰিছে, তাৰ সংক্ৰান্তত আমি আপোনালোকৰ জৰিয়তে দুষাৰমান কথা অৱগত কৰি ওলাইছোঁ। যে প্ৰথম কথাটো হ'ল যে ৰাস্তাৰ ব্যৱস্থা, যি নেশ্যনেল হাইৱে আপোনালোকে যদি চাই ৰাখলবীৰ পৰা আৰম্ভ কৰি আৰু এইপিনে মানিকপুৰৰ পৰা আপোনাৰ চবকিপিনেলৈকে আপোনালোকে যদি চাই, বহু অঞ্চলত ৰাস্তা ঘাটবিলাক বহুত বেয়া হৈ আছে। এইবিলাক তেওঁলোকে মেৰামতি অতিশীঘ্ৰে কৰিব লাগে। তাৰপিছত দ্বিতীয় কথাটো হ'ল যে কি, যে আমাৰ যি স্থানীয় যুৱক যুৱতীসকল আছে তেওঁলোকক এই টোল গেটখনত এমপ্লয়মেণ্টৰ ব্যৱস্থা কৰিব লাগে। আৰু তাৰ উপৰিও যিসকল আমাৰ স্থানীয় বঙাইগাঁও আৰু চিৰাং জিলাৰ 10 কিলোমিটাৰ ৰেডিয়াছৰ ভিতৰত যি প্ৰাইভেট যান বাহনসমূহ আছে তেওঁলোকক বিনামূলীয়া মানে কৰি যাব দিব লাগে। তাৰ ওপৰত 4 নম্বৰ পইণ্টটো হ'ল যে ছিকিউৰিটিৰ ব্যৱস্থাটো, আপোনালোকে যদি চাই যি যাত্ৰীসকলৰ কাৰণে যি যেনেকুৱা ধৰণৰ ৰাতি হ'লে ছিকিউৰিটিৰ ব্যৱস্থাটো থাকিব লাগিছিল, সেইটো আমাৰ অলপ কম হৈছে বুলি আমাৰ পৰিলক্ষিত হৈছে। তাৰ উপৰিও যাত্ৰীসকলৰ কাৰণে যি খোৱা পানীৰ ব্যৱস্থা, টয়লেটৰ ব্যৱস্থা থাকিব লাগিছিল, ইয়াতে ৱাইড ব্ৰিজ থাকিব লাগিছিল, যে পৰ্যাপ্ত পৰিমাণে পাৰ্কিঙৰ সুবিধা নাই, যে পাৰ্কিঙৰ সুবিধা নোহোৱাৰ কাৰণে আমাৰ সেই অঞ্চলত বিভিন্ন ধৰণৰ দুৰ্ঘটনা পৰিলক্ষিত হৈছে আমাৰ দৃষ্টিত। তে এনেকুৱা স্থলত যি অবৈধভাৱে কিছু নিয়ম নমনাকৈ যি টোল গেটবিলাক চলাই আছে, সেই টোল গেটবিলাক বন্ধ কৰিবলৈ আমি দাবী উত্থাপন কৰিছোঁ। আৰু যদি চৰকাৰে যদি এই টোল গেটসমূহ বন্ধ কৰিব নিবিচাৰে, তেতিয়াহ'লে যাৱতীয় যি NHAIৰ আণ্ডাৰত যিবিলাক ৰুল এণ্ড ৰেগুলেশ্যন আছে সেইবিলাক ফ'ল' কৰক। তাৰ উপৰিও আমি গেৰুকাবাৰীত এখন ফ্লাইঅভাৰৰ প্ৰয়োজন আমি অনুভৱ কৰিছোঁ। বিভিন্ন অঞ্চলৰ আমাৰ 15-20খনমান গাঁৱৰ ল'ৰা ছোৱালীবিলাক স্কুল কলেজলৈ এই ৰাস্তাৰে অহা যোৱা কৰে, বহুতো হয়তো দুৰ্ঘটনা ইয়াত ঘটিবলৈ পাইছে আপোনালোকে জানে। তেনেস্থলত ইয়াত এখন ফ্লাইঅভাৰৰ অতি প্ৰয়োজন আছে। আমি এই ফ্লাইঅভাৰৰ নিৰ্মাণ কৰাৰ কাৰণে অথৰিটিক গভৰ্ণমেণ্টক আমি দাবী উত্থাপন কৰিছোঁ। তাৰ উপৰিও মানিকপুৰতো এখন ফ্লাইঅভাৰৰ প্ৰয়োজন আমি অনুভৱ কৰিছোঁ। মানিকপুৰতো এখন ফ্লাইঅভাৰ মানে নিৰ্মাণ কৰাৰ কাৰণে আমি গভৰ্ণমেণ্টক দাবী উত্থাপন কৰিছোঁ। আৰু দ্বিতীয় কথা হ'ল যে সম্পূৰ্ণ যি টোল গেটবিলাক আজি আপোনালোকে চাওক যে বহিৰাগত কোম্পানীয়ে যাতে চলাই আছে, যে আজিৰ তাৰিখত আমাৰ স্থানীয় যুৱক যুৱতীসকলে মানে এমপ্লয়মেণ্ট নোপোৱাৰ কাৰণ, মূল কাৰণটোৱে হৈছে যে তেওঁলোকে দিল্লীৰ পৰা মানে চলাই আছে, বাহিৰা কোম্পানীয়ে চলাই আছে। আমি এটা দাবী উত্থাপন কৰিছোঁ, স্থানীয় যি
আমার খিলঞ্জিয়া মানুষ স্থানীয় মানুষের দ্বারা এই মানে টোলগেট যে টোল আমার ডলাপাড়া টোলগেট পরিচালনা করবর কারণে আমি দাবি উত্থাপন করেছি। অন্যথা আমি কিন্তু আমসু আমার বিজলি মহকুমার আক্রাসু দক্ষিণ বিজলি আঞ্চলিক আক্রাসু কিন্তু তীব্রভাবে আন্দোলন করবলে কিন্তু আমি বাধ্য হম। ধন্যবাদ।